মোরে শুনতি মই নাবাখৰৈ না যাবা দেই দূৰত। অবহেকত ৰঙাখৰৰ আলোহী সুমি তাৰ্কিক প্ৰায় দহদিনে লুকাই আছিল সুমি তাৰ্কিক। সুমিয়ে কয় মই পলোৱা নাই, অলপ লুকাইহে আছিলো। মই পলাই ক'তো থকা নাই, মই লুকাই আছিলো অকণমান। লুকা ভাকুৰ খেলখন আৰু বেছি দিন নচলিল। লুকাই লুকাই ভাগৰি পৰিল সুমি তাৰ্কিক। অৱশেষত সুমি তাৰ্কিকৰ আত্মসমৰ্পণ। আজি এছটিএফে গ্ৰেপ্তাৰ কৰিলে সুমি তাৰ্কিকক। ডিব্ৰুগড় জিলা পুথিভঁৰালৰ সন্মুখৰ পৰা এছটিএফে জিম্মাত লৈছিল সুমি তাৰ্কিকক। এই কথা একযোগে ঘোষণা কৰিছে আৰক্ষী সঞ্চালক প্ৰধান ডিজিপি জি পি সিঙে। সুমি বৰাই ওলাই আহি নিজৰ দুখবৰ সংবাদ মাধ্যম আৰু ছচিয়েল মিডিয়াক জগৰীয়া কৰা দেখা পোৱা গৈছিল। পৰা নাছিলো সহ্য কৰিবলৈ, ইমান সহজ নহয় নিউজ এটা শুনি থকা বা নিউজ এটা কৰি থাকিলে যি মন যায় তাকে কৈ আছে। সুমি তাৰ্কিকৰ আত্মবিশ্বাস, তেওঁলোকে কোনো ধৰণৰ অপৰাধ কৰা নাই। সুমি বৰাই ৰাজ্যক জনায় মই পলাই থকা নাই, লুকাইহে আছিলো। তাৰ পিছতেই ডিব্ৰুগড় আৰক্ষী থানাত নিশা প্ৰায় 3 বজাত আত্মসমৰ্পণ কৰে সুমি তাৰ্কিকে। এতিয়া সুমি বৰালৈ আমাৰ পোনপটীয়া প্ৰশ্ন, তেনেহলে কিহৰ ভয়ত লুকাই আছিল আপুনি? অপৰাধ কৰা নাই যদি ভয় কিহৰ? আপুনি যদি সঁচাই সত্য আৰু আপুনি কোনো ধৰণৰ অসাংবিধানিক কাম কৰা নাই, তেনেহলে ৰাজ্যক দোষাৰোপ কৰিবলগীয়া হ'ল কিয়? আজি 10 আগতে আৰক্ষীক সহায় কৰিবলৈ মনত নপৰাৰ কাৰণ কি আছিল? আৰক্ষী যিহেতু সুমি তাৰ্কিকক বিচাৰি হাবা ধৰি খাই আছিল, তেতিয়াহ'লে লুকাই কিয় আছিল সুমি তাৰ্কিকে? এই সকলো তথ্য পোহৰলৈ আহিব আৰক্ষীৰ তদন্তৰ পিছতহে। ইতিমধ্যে কোটিটকীয়া ব্যৱসায়িক কেলেংকাৰীৰ সৈতে জড়িত সুমি বৰা আৰু তাৰ্কিক বৰাক ডিব্ৰুগড় আৰক্ষীয়ে নিজৰ জিম্মাত লৈছে। ইয়াৰ পূৰ্বেও কালি অৰ্থাৎ 11 ছেপ্টেম্বৰত আত্মসমৰ্পণৰ কথা কৈছিল সুমিয়ে। ছচিয়েল মিডিয়াত লাইভ আহি সুমিয়ে নিজেই কৈছিল আত্মসমৰ্পণৰ কথা। আৰু ৰাজহুৱাভাৱে অভিযোগ অস্বীকাৰ কৰি জল্পনা কল্পনাৰ ইন্ধন যোগাইছে। তদন্ত অব্যাহত থকাৰ সময়তেই কোনো লোকৰ হাতত তথ্য থাকিলে আগবাঢ়ি আহিবলৈ আহ্বান জনাইছে কৰ্তৃপক্ষই। জুবিন গাৰ্গৰ গীতসমূহৰ ওপৰত আধাৰিত গানে কি আনে নামৰ এটা সুন্দৰ অনুষ্ঠান আপোনালোকৰ ওচৰলৈ আহি আছে অতি শীঘ্ৰে। অহা 15 আগষ্টৰ পৰা ধেমাজিৰ পৰা প্ৰথম অডিশ্যন আৰম্ভ হ'ব আৰু সেই অডিশ্যনৰ যোগেদি বিভিন্ন কণ্ঠশিল্পীসকলে যিসকলে এই অনুষ্ঠানত যোগদান কৰিব বিচাৰে তেওঁলোকে এই অডিশ্যনৰ যোগেদি আগবাঢ়ি আহক। আৰু জুবিন গাৰ্গৰ বহুত ভাল লগা গান আমি সদায় শুনি আহোঁ আৰু আপোনালোকৰ যদি ভাল লগা গান থাকে জুবিন গাৰ্গৰ আপোনালোকে গাই ভাল পায় তেন্তে অডিশ্যনত যোগদান কৰক। মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা থাকিল এই সম্পূৰ্ণ অনুষ্ঠানটোলৈ। ধন্যবাদ।